हेलो गुड मर्णिंग गाइस और कल आगर भर देखी अपना रात मंदिर भगत थकिल बुद्धदेव मंदिर है मानु सानु ना कि एक अपकार नक एक प्रब्लेम नहले और तार ऊल्स देवाशीष मैं धुनिया के पेकिंग कर रास्ता तो सब कि धुनिया लगे और ये एक मांगल जब लगे और कल नाम इतना उठ लगे सके फाटिव पूरा और गाड़ी एकदम पूरा आसे और ये पाथर चौक आज दिन तो सबसे बोलो इतना भिडियो तो आम आरम्भ कर लाँ पे इतने एक दुकान पाल दुकान कैकेट मान बस्कुट लैसो और आगत एक नपाय बोले बस्कुट लैसो और गाखिर पेकेट लैसो आम हाथ चेवई आए चेव पेकेट बनाब लगे और ये दुकान मैंने बहुत दूर ये पाई और इफे आगत तेने दुकान ना और यार आगत प्राय 16 किलोमीटर ऊपर उठ लगे मैंने तुम एक ना तब नामी और 16 किलोमीटर उठोते तो कि अवस्था हम गम पाए इतने खा बो ललो कि खाला खबर नपाल एक ना इतना अक मेगी पेकेट आस मेगी जी आम खाई आई और 60-70 टका मेगी खा नी इतना पेकेट मेगी आम गई आसो इतना यार चाहिए रास्त कम लगे एकदम पूरा हेलो भैया हेलो हेलो वेलकम थैंक यू एने के माति जाऊँ भल लगे न माति गई पे हेलो सबको माति जाऊँ माति गई भल लगे रास्ता रास्ते जाके देखो माति जाऊँ आको एख गाँव पालोहि और बाकी इफे सब कि धुनिया लगे इतना दु एजोपा तो गस गसनी आस कितना इतना अक्सिजेन लेवल बहुत बेसि कमी गल तक मैंने इतना क्रमान्वे कमी कमी आई आसे और ऊपर उठाते मैं एकदम पूरा फोपाली उठी गई हेबल चौक एकदम रंगा रंगा पहाड़ बहुत दूर विचार विचार आ पे परठा एट पाई पंजाबी ढाबा कमाय खाने लैसो इतना कि आस परठा एट दही आसे दही मानी गम पासी ना और बाकी इफे राजमा और चाटनी और ये और बाकी दाम से 100 टका परठा तो दाम से 100 टका 100 टका परठा तो खा ललो खा पे आको इतना जब इतना गरम हो गल पूरा और ये ऊख पहाड़ तो सब एकदम पूरा जुंगा देखे ना ये पहाड़े गई आसो चाय चाय बाकी इतना बस्तु बहुत बेसि प्रब्लेम कैसे अक्सिजेन लेवल तो मैंने बेसिक कथ कबा ना ऊपर खोजो काढ़ ना एकदम सीट अक मैं आम प्रब्लेम कर बाकी एक ना सब ठीक मते पाई अक दाम हम बस्तु पाई बेलेक् तो गाइस आई पे आम पाई गलि नामकिला पास तो फटो मारे इतना देखी से ना इतना केम्पो आए इन्हें केम्पिंग करे आर्मी आसे और बाकी यू है इतने सब और राइडार्सो आज नामकिला पास ये फटो मारिम और इतना सब एक मैं गस एजोपा गस ना आनक सब एकजोपा गस ना सक एकजोपा गस ना कि जे जेगा कि कम अक्सिजेन तो ना सोकार गस ना कारण तो अक्सिजेनो ना और सौ और एक माह और डेर माह आए तार पद इत सम्पूर्ण रूप में बरफे धक्का पड़े तो गाइस इतना गोटे धुनिया के मेपन इतना लिखा आस मैं आंकी थे और कौत की आसने के लिखा से सोनमार्ग जम्मू श्रीनगर गोटेखि सम्पूर्ण रूप इतना धुनिया के मेपन बनाए थोड़ा और आम दादा को लग पाल नाम तो कि हासान बंगागव बंगागव एजन दादा लग पाल भल लगिले पा पे और बाकी गई आसो तो गाइस एखन एखन नदी है कि नदी के पानी है गम पाए जैसे इतना बरफ है बरफ तो मानने भागी जाए बरफ भागी बरफ तो मानने पानी हो जी पड़ गई पे तक जाए और बाकी बरफ ना थे एन शुकान मरुभूमि हो मरुभूमि चौकसन बहुत मरुभूमि पूरा फार्मेसीत सोमाल फार्मेसीत मैंने मेडिकल सोमाल मेडिकल अक्सिजेन तो टेस्ट कर लैस ये 88 है ना 88 नर्मेली है 88-90 नर्मेल है ना 92 तो मैं आम 88 मोर 88 89 और यार 90 आस मैं अक्सिजेन तो अक्सिजेन लेवल तो आम नर्मेल आसे बाकी आज सेना टेस्ट कर लो कारण टेस्ट कर बहुत दरकारी है एक भैया मिल के बहुत अच्छा है ये 50 इतना मन चिंता तो अक दूर से बाकी गई थको इतना चाहिए आगे गई एन गाँव है और ये आसो आम इतना पे इम आको और यार 130-140 इतना आस कल मैं पागे और आज तो नपागे कल पागे आमनो कौन आसलते आमनो कौन आसलते एक जनक चक
ককা আইতা সাইকেল লৈ আহিছে আৰু আহি পাইছে লাদাখ। আমি আসলে একোৱেই নহয়, আমি তো উঠি আহিছোঁ, আমাৰতো দোস্ত বহুত বেছি, কিন্তু সকল তো ভাবিছোঁ, ভাবকচোন চাইকেল একেলগতে ৰৈছে, আমাক দেখি পেলাই ৰৈলে, আৰু ফৰেনৰ পৰা আহিছে, মানে আমেরিকাৰ নে ক'ৰ পৰা আহিছে, বাকী ভাবকচোন তেতিয়াহ'লে ককা আইতা চাইকেল আছে। আমিনো কি একো নাই, এটা বাথৰুম এটা বিচাৰিছোঁ, আৰু ইয়াত য'ত ত'ত প্ৰস্ৰাৱ কৰিব নোৱাৰি, মানে সেইকাৰণে একদম বিচাৰিবলগীয়া আছে, আৰু জেগাটো বহুত চফা হয়, ঠিক আছে, আৰু কৰি লওঁ। আকৌ ইয়ালৈ তাতে চাইকেল থৈ আহিছোঁ, তাৰপৰা আকৌ গৈ আছোঁ। তো গাইছ, ভিডিঅ'ৰ মাজত আৰু এটা কথা কৈ দিওঁ, আৰু বহুতে কয়, বহুতৰ ভিডিঅ'ত দেখিছোঁ যে লাডাখ আহিলে অক্সিজেনৰ এটা টেবলেট পায়, টেবলেট খাব লাগে, কিন্তু আপোনালোকে এটা টেষ্ট কৰাই ল'ব, যদি নৰ্মেলত থাকে তেতিয়া সেই অক্সিজেনৰ সেই টেবলেটটো কোনো দৰকাৰ নাই। যাৰ হাৰ্টৰ অকণমান প্ৰব্লেম থাকে বা তেনেকুৱা কিবাকিবি প্ৰব্লেম থাকে, তেতিয়া আপোনাক টেবলেটটো দৰকাৰ হ'ব পাৰে, ইয়াত অকণমান অসুবিধা বেছিকৈ পাব পাৰে, সেইটো কাৰণে অলপ ডেঞ্জাৰ হয়। বাকী নৰ্মেল যিখিনি আছে ইয়াত টেষ্ট কৰা যাব পাৰে, নৰ্মেলখিনিৰ কাৰণে সেই টেবলেটটো ইমান জৰুৰী নহয়, সুধিলোঁ ইয়াত, তাকে ক'লে। তো গৈ আছোঁ, চাইকেল এখন চাওকচোন বাৰু। আমি মেডিকেলৰ ভিতৰতে চাৰ্জাৰ লগাই থৈছোঁ, এনেকৈ আমি য'ত ত'ত চাৰ্জ দিওঁ, আৰু এইফালে দাদাকেইজনে বহি আছে, সঁচাকৈ বহুত ভাল। মানে বাহিৰৰ পৰা হয়তো কয় কাশ্মীৰ ইমানকুৱা লাডাখ এনেকুৱা জেগা, ডেঞ্জাৰ জেগা কিবা, 1% নহয় কিন্তু যদি চাবলৈ যাওঁ, এই জন্তু বা কেতিয়াবা কাজিৰঙাখন আমি পাহাৰত অকণ খেলি মেলি হয়, তেনেকুৱা একো নাই, বহুত ভাল জেগা হয়, আৰু বহুত ছাপৰ্ট কৰে, মানে ইজনে সিজনক লাগিলে যিয়ে নহওক বহুত ছাপৰ্ট কৰে, সেইটো বস্তু ভাল। আৰু এনেকৈ ফাৰ্মাচী মেডিকেলৰ ভিতৰত আমাৰ অসমত কিন্তু আমাৰ ওচৰলৈও যাবলৈ দিয়া নিছিলে, সঁচা কথা ক'লে মানে মই ক'বলৈ ভয় নকৰোঁ, সেইটো সঁচা কথা। মেডিকেলৰ বা কিবা মানে বহুত পেট্ৰল পাম্পৰ কথা নকওঁ, কিন্তু পেট্ৰল পাম্পে সদায় ছাপৰ্ট কৰি আহিছে, তো সেইকাৰণে ইয়াত এইটো বস্তু এনেকৈ যিটো পাইছোঁ সেইটো মই আমি আগত পোৱা নাছিলোঁ, কিন্তু যিয়ে নহওক আৰু দেখুৱাই থাকিম, চাই থাকিব। মেডিকেলৰ ভিতৰত আমাক চাহো খাইছে, দিছেনে, এইটো কাপ চাহ দিছে দেৱাইছকে মোকে। মেডিকেলৰ ভিতৰতে সোমাই আছোঁ, আৰু ইয়াতে সকলো বহি আছে, চাহ খাই লওঁ, এতিয়া দেৱাইছ সেইফালে বহি আছে, আৰু চাৰ্জত লগাই আছোঁ। দিদি আপোনাৰ নাম কি হে? আলিয়া, থেংক ইউ চাহ পিঠা নিকিলে। তো তেখেতে চাহ খোৱা মানে কৰি বনাই পেলাই আমাক খুৱাইছে, তো চাহ খাই লওঁ আৰু খাই পেলাই গৈ আছোঁ। তো গাইজ, আমি আহি আছোঁ তাৰপৰা, তো বাকী এইটো কি ধুনীয়া লাগিছে ভিউটো চাওক, ৰঙা পাহাৰ আৰু তলত এখন গাঁওখনো আছে, আৰু এখন নদী পাৰ হৈ গৈছে এইফালেদি, আৰু নদীখন মানে কি হয় সেইখনৰ বেলেগ, আৰু আগত যিখন আপোনালোকক দেখুৱাইছিলোঁ পানী নাইকিয়া সেইখনো বেলেগ, এইখন গৈছে মানে তলে তলে, আৰু বাকী যিখন আছে মৰুভূমি সেইখন অকল বৰফ যেতিয়া হ'ব তেতিয়াহে পানী ওলাব তাত, আৰু বাকী ইয়াৰ পৰা গৈ আছোঁ আমি এই আগত চক পাহাৰকেইটা, আজিও থকা ব্যৱস্থা ক'ত হয় নাজানো, গৈ থাকোঁ আৰু, বাকী ভাল লাগিব। ইয়াত মানে কি হয়, তিনিদিন আহিছোঁ কিন্তু এনেকুৱা এটা ভাৱ হৈ গ'ল ন, মানে ঘৰৰ ওচৰত যে আছোঁ তেনেকুৱা লগা গ'ল, মানে ইয়াৰ মানুহবোৰ ইমানেই ভাল, ইমানেই ছাপৰ্ট কৰে, মানে কি ক'ম আপোনালোকক, বহুত বেছি ভাল, আমি ভবাতকৈ মানে বহুত বেছি ভাল, কাশ্মীৰ হওক লাডাখ হওক, আমি যেতিয়া তাৰপৰা আহিছোঁ এনেকুৱা লাগিছিলে ইউপি বিহাৰটো চাব, কাশ্মীৰ লাডাখত কি হ'ব তাৰ মানে কিনি ক'ব, মনত সেই প্ৰশ্নটো আছিলে, কিন্তু আচলতে ইউপি বিহাৰতকৈ ভাল কাশ্মীৰ আৰু লাডাখ, মই ইমানেই কওঁ। খালি এটাই প্ৰব্লেম, অক্সিজেন লেভেলটো ইয়াত কম, যাৰ বাবে আপুনি জোখতকৈ বেছি একো কৰিব নোৱাৰে, মানে কথাও পাতিব নোৱাৰে, খোজো কাঢ়িব নোৱাৰে, চাইকেলো ওপৰলৈ উঠিব নোৱাৰে, এটা লেভেলতহে চলাব পাৰিব, সেইটো বস্তু মেইনটেইন কৰিব লাগিব। আৰু বাকী একো নাই, টেবলেটৰ কথা দেখুৱালোঁ আগৰ ভিডিঅ'টোত, সেইখিনি দেখুৱাইছোঁ, আৰু ইয়াত কি কি আছে, আৰু ইয়াত কি কি কৰিব লাগিব, আপোনালোক আহিলে ক'ত থাকিব কি কথা সকলো দেখুৱাইছোঁ আজি ব্লগটোত, চাই থাকিব। তো গাইছ, ইয়াৰ আগত আছে এটা আৰ্মি কেম্প, সেইটো চাওক, আৰ্মি কেম্প এটা আছে ইয়াত, আৰু এইটো জেগাত মানে আমাৰ থাকিবৰ কাৰণে ছেফ হ'ব অলপ, সেইকাৰণে অলপ আগত গৈ টেণ্টৰ ব্যৱস্থা কৰিব লাগিব, আৰু ৰাতি বৰ ঠাণ্ডাও, বাকী পাহাৰটো চাওক ওপৰত ৰ'দ পৰি আছে, কাৰণে কিমান ধুনীয়াকৈ জিলিকি গৈছে, বাকী গৈ আছোঁ এনেকৈ আমি, ইয়াৰ ৰাতি বহুত মানে ঠাণ্ডা, বহুত বেছি ঠাণ্ডা, কি হ'ব নাজানো আৰু, আজি চাই থাকিব যি হয়। তো গাইছ, আকৌ আহিলোঁ এখন হোটেলত সোমাইছোঁ, আৰু ইয়াত এখন আমি এটা প্ৰথম লাচি এটা এটা খাই লৈছোঁ, আৰু লগতে পৰঠা খাম, ইয়াত আলু পৰঠা ডিছকাউণ্ট কৰিছোঁ, 5 টকা ডিছকাউণ্ট কৰি দিছে, 80 টকা 70 টকাত দিব, আৰু বাকী খাই লওঁ, খাই পেলাই আকৌ ইয়াৰ পৰা যাব লাগিব, আৰু 5-10 কিলোমিটাৰমান যাব পাৰিলে আমাৰ কাৰণে বহুত, ইয়াত বহুত লাহে লাহে বুলি গাইছে। গাইছ, এইটো হৈছে পৰঠাটো, এইটো বাৰু পৰঠাটো অকণমান ডাঙৰ চাইছোঁ, কিন্তু ইয়াত নৰ্মেল পৰঠা নাপায়, অকল আলু পৰঠাই পায়, এইটো ৰাজমাহ চব্জি আৰু এভাগ আচাৰ দিছে, আৰু এনেকৈ 2 প্লেট আমি দুটাই খাই লওঁ, লগত লাচি এটা লৈ লৈছোঁ, মানে এইকেইটা 100 টকা, আৰু গৈ আছোঁ এতিয়া, খাই লওঁ প্ৰথম, খাই পেলাই গৈ আছোঁ। তো গাইছ, ইয়াত খাই বৈ হৈ গ'ল, আৰু এতিয়া ৰ'দটো কমিলে, ঠাণ্ডা হৈ গ'ল, এটা আকৌ মাস্ক মাৰিব লাগিব, আৰু এইফালে চাওক, ইয়াৰ পৰা আমি আহি আছোঁ যিহেতু, আৰু এনেকৈয়ে গোটেই ভিউটো দেখুৱাই আছোঁ আপোনালোকক, প্ৰত্যেকটো জেগা, প্ৰত্যেকটো ৰাস্তা, হয়তো আমি যেনেকৈ আপোনালোকক ভিউ দেখুৱাই আছোঁ ক'ত কি আছে কেনেকুৱা ৰাস্তাবোৰ কেনেকুৱা, সেইটো প্ৰত্যেকটো লগাই দেখুৱাব নোৱাৰে, কাৰণ চাইকেল লৈ গ'লে এইখিনি সুবিধা হয়, কিন্তু বাইক চাইকেল গ'লে ইমান সুবিধা নহয়, যি ধৰক আমি ৰৈ আছোঁ দেখুৱাইছোঁ, আৰু এয়া চাম বুলি আহিছোঁ, আৰু আপোনালোকক দেখুৱাম বুলি আহিছোঁ, কিন্তু ছাপৰ্ট বহুত কম কৰিছে, মানে বহুত বেছি কম ভিউজ আহিছে, এটা ভিডিঅ' আপলোড কৰিলে বহুত বেছি কম ভিউজ আহিছে, বাকী যেনেকৈ কেদাৰনাথ যাওঁতে আহিছিলে ন, তাৰ আধাৰো নাই, মানে যি নহওক
আকৌ গৈ আছো এইটো দিশত, কি ধুনীয়া লাগিছে চব পাহাৰটো, ৰ'দটোৱে ৰ'দটো পৰি থকাৰ কাৰণে। আৰু বাকী গৈ থাকোঁ তেতিয়াহ'লে, আজিও ক'ৰবাত কেম্পিং কৰিব লাগিব পাৰে, ক'ত কৰিম দেখুৱাই আছো। আহি থাকোঁতে বহুত শুনিবলৈ পাইছিলোঁ, লাডাখত খাবলৈ হোটেল নাই, লাডাখত থাকিবলৈ জেগা নাই, লাডাখত মানে এনেকুৱা অৱস্থা হ'ব যে ক'তো খাবলৈ পানী পাবলৈ নাই। কিন্তু তেনেকুৱা 1% হোৱা নাই, আৰু 100 ভিতৰতে আছে, 100 ওচৰতে আছে লিলে। কিন্তু এতিয়ালৈকে তেনেকুৱা একো পৰ্যায় হোৱা নাই যে পানীয়ে পাবলৈ নাই, খানাই খাবলৈ নাই, নাইবা থাকিবলৈ জেগা নাই। ৰুম পৰ্যন্ত আছে, আমি থকাহে নাই পইচা খৰচ কৰি, কিন্তু ৰুমলৈকে আছে। কিন্তু এই যে অহাৰ আগতে মানুহবোৰে যে এইবোৰ কয় এনেকুৱা এনেকুৱা, আচলতে ভাবোলৈ আচৰিত লাগে, কি হয় আচলতে, কেনেকৈ কয়, মিছাটোনো কেলৈ ক'ব লাগে। হয় কেতিয়াবা কিবা কাৰণত বতৰ চতৰ বেয়া হ'ব পাৰে, বৰষুণ আনিব পাৰে, ঠাণ্ডাটো বেছি হ'ব পাৰে, যিটো ৰাতি ইয়াত বেছি ঠাণ্ডা সেইটো হয়। এনেকুৱা একো নাই যে এনেকুৱা প্ৰব্লেম হয় পানী পাবলৈ নাই কিবা নাই, প্ৰত্যেকটো জেগাতে পানী পায়। আৰু বতৰ আছে, দুবতৰ লৈ ল'লে ইমানো দৰকাৰ নহয় মানে, ইয়াত কাৰণ ঠাণ্ডা পৰিৱেশ, পানী গৰম দিনত চাই ইমান পানী লাগি নাথাকে। আৰু তাৰ পৰা হোটেল ধাবা আমি যিমান এতিয়ালৈকে লে পাবই হ'ল আৰু, এটা দিন আছে, কিন্তু সেয়াও আমি হোটেল ধাবা এতিয়া অলৰেডি পায়ে আহিছোঁ প্ৰত্যেকটো বস্তু, এটা এটা গেপটোত মানে, হয়তো 5 কিলোমিটাৰ 6 কিলোমিটাৰ আহি। কিন্তু 5 কিলোমিটাৰটো এনেও আমি নৰ্মেলি এতিয়া ক'ৰবাত UP বা বিহাৰ বা অসমত থাকোঁতো 5 কিলোমিটাৰ অটোতটো খান্দিছিলোঁ, 25-30 কিলোমিটাৰ গৈহে খাইছিলোঁ। তেনেকুৱাত 5 কিলোমিটাৰ অটোটো পায়, তেনেকুৱা একো নাই। ৰাইডাৰ্ছখিনি খালি এটা বস্তু মনত ৰাখিব, কাৰ্গিলৰ আগত ৰাস্তা বহুত বেছি বেয়া আৰু বহুত ডেঞ্জাৰ জেগা, সেইখন মনত ৰাখিলে সেইখন ভালকৈ লৈ। বাকী লাডাখ যদি চাইকেলৰ কোনোবা আহিব বিচাৰিছে আহিব পাৰা, একো প্ৰব্লেম নোপোৱা। আৰু মানুহখিনি বহুত বেছি ছাপৰ্ট কৰে, বহুত বেছি কৰিব, আৰু সেইখনৰ পৰা কোনো ফালৰ পৰা তোমালোকে তেনেকুৱা একো প্ৰব্লেম নোপোৱা। খালি কিছুমান বস্তু নিজৰ লগত ৰাখিবা, যেনেকৈ মোবাইলটো চাৰ্জ দিবৰ কাৰণে পাৱাৰ বেংক, এটা মোবাইল যিটো লাগিব তাৰ যাতে বেটেৰী বেকআপ ভাল হয়, আৰু লগত 2 এডাল হেডফোন এক্সট্ৰা, সেইকেইটা বস্তু লগত ৰাখিবা। বাকী একো প্ৰব্লেম নাই, চব বস্তু পায় ইয়াত, খাবলৈ পানী চানি চব পায়। খালি এটা বস্তু মনত ৰাখিব লাগে, সেই সৰু সুৰা বস্তুকেইটা চাৰ্জ দিবৰ কাৰণে পাৱাৰ বেংক, চাৰ্জাৰ 2ডাল কেনেবাকৈ বেয়া হ'ব পাৰে, সেইখিনি বস্তু লগত ৰাখিলে হ'ল। বাকী এতিয়া গৈ আছোঁ, এইফালে দাউনকণ পাইছোঁ, তললৈ যাওঁ। আৰু ঠাণ্ডা লাগিছে কাৰণ এতিয়া বেলিটো সোমাই গৈছে, মাস্ক মাৰি লওঁ, গৈ আছোঁ তললৈ। নামি পেলাই আহি আছোঁ, মজা লাগিছে আহি গৈছোঁ নহয়, ঠাণ্ডা ঠাণ্ডা বতাহ, তলাইদি পানী গৈছে চাওক নদীখনত, নদীখনত পানী বেছি নাই, আগলৈতো শুকাই আছে বাৰু। গগৈদে আমাৰ ইয়াত খৰি লৈ আহিছে টেণ্টত থাকিবৰ কাৰণে, তাৰপৰা হাঁহ মানে দুদিন পৰা যদি নজ্বলা হয় না, ইয়াৰ ৰাতি হ'লে থাকিব নোৱাৰি মানে, মানে মানে ঠাণ্ডা হৈ যায়, সেইকাৰণে গগৈদে খৰি বিচাৰি লৈ আহিছে নহয়। মোৰ হাততো আছে বাৰু, মই এতিয়া দেখুৱাব পৰা নাই কেমেৰাটো, বাকী এনেকৈ লওঁ আৰু, থকা জেগা এটা চাই লওঁগৈ, গৈ আছোঁ। তো গাইছ আহিলোঁ, আহি পেলাই পালোহি আমি এখন ডাঙৰ ফিল্ড, এখন ফিল্ড লাগিব চক, মানে ইয়াত কি হয় খানা চানা বনাই খায়, আগত দেখিছেনে এইবোৰ খানা চানা বনাই খোৱা জেগা আছে, মানে খানা খায়। আগত এখন সৰু ৰেষ্টুৰেণ্টো আছে বাৰু, খালি বাকী আমি ইয়াতে ভাবিছোঁ আজি কেম্পটো কৰিম, এইখনতে গছজোপা গুটি এইখনত ধুনীয়াকৈ চফা তফা কৰি এইখনতে কেম্প কৰিম, আজি ৰাতিটো ইয়াতে থাকিম বুলি ভাবিছোঁ। এতিয়া ধুনীয়াকৈ বনাই মেলি ল'ম, আজি চিঞৰি খাম, চিঞৰি পেকেট আছে, চিঞৰি খাম, এনে বস্তু চস্তু বনাম, ইয়াতে ৰাতিটো ইয়াতে কটাম, আৰু ৰাতিপুৱা 6টা বজাত ইয়াৰ পৰা ওলাম, মানে 6টা বজাত কেলে 6টা বজাত ইয়াত পোহৰ হয়, সেইকাৰণে 6টা বজাত গাইছ। আমাৰ জুই জ্বলি গ'ল আৰু চাইকেল ৰাখি ল'লোঁ তাত, আৰু এইফালে ইয়াত আছে বেগ চেগ এনেকৈ আছে, খৰিও গোটাই থৈছোঁ আজি, আমি ৰাস্তাত যি যি পাইছোঁ খৰি লৈ আহিছোঁ, ইয়াত কাঠখৰি আছে, কাঠখৰি হ'লে বহুত দেৰিলৈকে জ্বলিব। তো গাইছ এনেকেই কটাইছোঁ, আজি ৰাতিটো কটাম এনেকেই, আৰু এইখন ষ্টেচনৰ পৰা মুকলি জেগা হয়। আচলতে কি হয় আৰু, দুটাৰ পৰা এটা দিন আছে, সেই দুটা এটা দিনৰ পিছত আকৌ ঘৰলৈ ঘূৰিয়ে যাম এনেও, আৰু তাৰপিছততো এনেকুৱা দিন নাপাওঁ, এনেকৈ নাপাওঁ, আৰু যিহেতু আহিছোঁ সেইটো কাৰণে এডভেঞ্চাৰৰ কাৰণে, আৰু বাকী সেইকাৰণে এনজয় কৰিছোঁ লাইফটো, এনজয় কৰি লওঁ, আৰু 2টা দিন থাকিম, তাৰপিছত আৰু ঘৰলৈ গুচি যাম, এনেকৈনো ক'ত পাম আৰু, ঘৰটো এইবোৰ কেতিয়াও নহয়, সেইকাৰণে ঘৰটো কৰিবলৈ মনো নাযায়। তো পাওঁতে কৰি লওঁ, আপোনালোকে চাই থাকিব, আৰু 80-90 কিলোমিটাৰ আছে, কাইলৈ পৰা পৰহিলৈ ৰাতিপুৱা লাডাখ পাই যামগৈ, লে পাই যামগৈ, তাৰপিছত ধুনীয়াকৈ লেখন দেখুৱাম, এদিন থাকিম, আৰু তাৰপিছতে ৰিটাৰ্ণ হ'ম। চাই থাকক ভিডিঅ'বোৰ, আৰু টেণ্ট লগাবলৈ আছে, বস্তু বনাবলৈ আছে, আৰু বহুত কিবা কিবি আছে, দেখুৱাই আছোঁ। মই ইয়াত জুই জ্বলাই আছোঁ, আৰু এজনে আমাক খৰি বিচাৰিবলৈ গৈছিলে, খৰি বিচাৰি পাইছোঁ হ'বলা, খৰি বিচাৰি আহি আছে, চাওক হাতত লৈ আহিছে খৰিখি, এইটো কি আনিছে কিয়ে জানে, উঠাই পেলাই আনিছে, আনিছে বহুত কিবা কিবি আনিছে, ৱাও আহি গ'ল, কাট কৰি
কাঠখুৰি পাই গল খিলাই রাতে আমার খুড়ি হয়ে গেল আর বাকি এটা ধুনকে কেম্পিং করি ইয়াত কেম্পিং করে পেলায় আমি কি করম টেন্ট লগাম খানা বনাম খাম রাতে ইয়াতে থাকিম কেনকা লাগছে মজা মজা হ্যাঁ আনকমনে সে কারণে তো আইসো লাদাখ আর এনেকে যদি নুফুর কেতিয়া ফুরিম আর ন সেখানে ফুরব লাগে নিজের মনটো ফ্রি করবর কারণে ফুরব লাগে যদি মনত কিবা দুঃখ আছে মনত কিবা চিন্তা আছে সকল আঁতরি যাব ফুরব সেখানে এইটুক কারণে যে লাদাখে হোক বহুত জায়গা আছে সকলে ফুরব তো গাইজ গাখির পকাইছো দিছো না আজি গাখিয়ে গাখিয়ে চলিছে আর এফালে জুই জ্বলি আছে এফালে গাখির এফালে আমার দেবাশ্রী আছে প্রথম তাক প্রথম তাক দিলাম এই গ্লাসে ধা প্রথম গিলাস কি খাই লোক খুয়া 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 তো এটা মোৰ কাৰণে গাখীৰ পকাই আছো সেয়া দেবাশ্রী খাই আছে গাখীৰ আৰু বাকি এটা ময়ো বনাই লৈছোঁ এয়া জুই জ্বলি থাকক এই বস্তু এনেকৈ আমি ৰাতিটো আজি কটাব লাগিব গাখীৰ কি খাম গমেনে বিস্কুট কেনেকুৱা লাগিছে বাৰু ভিডিঅ'টো চাই এটা কমেণ্ট কৰিবলৈ মানে কমেণ্ট কৰিবচোন ভালকৈ এটা একদম আচলতে মই কমেণ্টখিনি ৰিপ্লাই দিব পৰা নাই ইয়াত নেটৱৰ্কৰ বহুত ইছ্যু লোকৰ পৰা হস্পিটেলৰ ভিডিঅ' আপলোড কৰিছোঁ কিন্তু কমেণ্ট ৰিপ্লাই নকৰাৰ কাৰণে বহুত কমেণ্ট আহিছে পৰিস্থিতিটো অলপ বুজিব কারণ আমি কমেন্ট মোর রিপ্লাই নকরাকে নকর বলে নকরাকে থাকা নাই আর এনেকা হয়েছে কমেন্ট মোর যুক্ত মোবাইলের পর ভিডিও ইউটিউব আপলোড করো সেই মোবাইলের পর মানে হসপল লো আপলোড করো আর যুক্ত মোবাইলের পর মানে ভিডিওটা চাও সেইটার কমেন্ট রিপ্লাই দিব নগেলে সে ইউটিউব চ্যানেল বেলেগ মানে রিপ্লাই দিলে বেলেগে দিয়াহে বুঝাব সেখানে রিপ্লাই নিদো আপনাকে ভুল নুবুঝব মানে সকলে রিপ্লাই দিম খালি ইয়ারপর আজরি লো ইয়ার গাখির মোট গরম হয়ে গেল ইয়ারপর আজরি লো ফার্স্ট তো গাইছে এটা টেন্টর ভিতর সোমাই গলো টেন্টর ভিতর শুব লো আর বাকি এফালে জুই জ্বলি আছে মানে অলপ অলপ গরম ভাবতো আমি পাই থাকিম আর পাই পেলায় এটা রাতেপা এফালে আমার চার্জিং লাইট আনছে লাইটটি জ্বলাই থাকো তাতে টেন্টটা পোহর করে রাখে তেনেকে থাকি বাকি এটা শুঁ আর আজি নটা বাজিব হল এটা শুয়ে যাও আর রাতে সোনকালে উঠে আকৌ লেইলে যাব লাগিব যিমান পাৰো সোনকালে উঠিব লাগিব উঠি পেলায় মেগি চেগি খাই যাম আর এটা গাখির খালো বিস্কুট খালো হয়ে গেল পেট একদম ভর্তি হয়ে গেল তো এই টেন্টর ভিতরতে আছো আজি বড়টা মানে ঠান্ডা নহয় সেইকাৰণে আমাৰ স্লিপিং বেগকেইটা খুলিবলগীয়া হোৱা নাই এই দুখন ব্লেংকেট লৈ আহিছিলোঁ আজি এই ব্লেংকেট দুখনে ল'বলগীয়া হৈছে আৰু বাকী আমাৰ জুইও নুমাই থাকিলে একো নাই আৰু গাড়ীবোৰ চাইডেদি গৈ আছে শুনি আছোঁ আৰু এনেকৈ থাকোঁ আৰু ৰাতি এতিয়া শুওঁ আৰু বাকী ৰাতিপুৱা লগ পাই আছোঁ আৰু ক'ত যাওঁ কি কথা ৰাতিপুৱা গম পাব আৰু চাই থাকোঁ আপোনালোকেও শুই যাওক শুই যাওক।